টেলিফোন। অ দে বাবা বহিব লাগব। কেনা গরম, দে বিচনী মাৰি দি অলপ। বহুত গরম দিছি ন, দে বিচনী মাৰ। এই কেনা গরম, দে ভালকে বিচি দি। কেনাই কেনাই গরম, কেনাই গরম যেনে দেখিছা হেনাই। ফ্ৰেণ্ডছ, আপোনালোকে আজি এটা বেলেগ চেনেল চাই আছে। এই চেনেলটোৰ নাম হৈছে শুভেন কাই। কি শুভেন কাই? আৰু এই ভিডিঅ'টো মই এইকাৰণে বনাইছো যে ভইচ আসাম চেনেলটোত আপোনালোকে বহুতে কমেণ্ট কৰি আছে যে তেলচুৰাৰ নতুন ভিডিঅ' কিয় দিয়া নাই, ইমান দিন হল, বহুত দিন গেপছ আছে মাজত, তেলচুৰাৰ নতুন ভিডিঅ' কিয় অহা নাই, সোনকালে ভিডিঅ'বোৰ আপলোড কৰিবলৈ কমেণ্ট আহি আছে বহুত। ভিডিঅ' কিয় আপলোড হোৱা নাই তাৰ এটা কাৰণ আছে, আৰু কাৰণটো হৈছে আমাৰ লগত যে ভিডিঅ' বনায় মাষ্টৰনী বাইদেউ, তাইৰ অলপ বেমাৰ হৈ আছে। আমাৰ অলৰেডি এটা ভিডিঅ' শ্বুটিং হৈ গৈছে, বহুত ধুনীয়া ভিডিঅ' আপোনালোকে চাবলৈ পাব, তেলচুৰাৰ লং পেনৰ ভিডিঅ'। কিহৰ ভিডিঅ'? লং পেনৰ ভিডিঅ'। আচ্ছা, তেলচুৰাৰ লং পেনৰ ভিডিঅ'। ভিডিঅ'টো আমাৰ শ্বুটিং অলৰেডি হৈ গৈছে, কিন্তু সাগৰিকাৰ বেমাৰ হৈ থকাৰ কাৰণে ডাবিং আমি কৰিব পৰা নাই, আৰু এডিটিং অলপ বাকী আছে। সাগৰিকাৰ বেমাৰ ভাল হোৱাৰ লগে লগে আমি ভইচ আসাম চেনেলত এই ভিডিঅ'টো আমি আপলোড কৰিম। আৰু আপোনালোকে এইটো এটা নতুন চেনেল চাই আছে, চেনেলটোৰ নাম হৈছে শুভেন কাই। এই চেনেলটোত আপোনালোকে তেলচুৰাতকৈ অলপ বেলেগ ধৰণৰ ভিডিঅ' চাবলৈ পাব, আমি বেলেগ ধৰণৰ অলপ ভিডিঅ' বনাম। আৰু এই শুভেন কাই চেনেলটোও এটা কমেডি চেনেল হয়, সম্পূৰ্ণ কমেডি ভিডিঅ' আমি ইয়াত আপলোড কৰিম। কমেডি ভিডিঅ'ৰ বাহিৰে আমি বেলেগ ভিডিঅ' আমি আপলোড নকৰোঁ, কমেডি ভিডিঅ' মাত্ৰ আপলোড কৰা হ'ব এই চেনেলটোত। আৰু এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে যদি বিচাৰে, নহয় যদি আপোনালোকে আৰু ভাবে যে ভিডিঅ'বোৰ চাইহে আমি চেনেলটো ছাবস্ক্ৰাইব কৰিম, তেতিয়াহ'লে আপত্তি নাই। কিবা আপত্তি আছে নেকি? নাই। আচ্ছা, যদি আৰু আপোনালোকে ভাবিছে যে এতিয়াই ছাবস্ক্ৰাইব কৰি লওঁ, তেনেহ'লে আপোনালোকে এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব পাৰে, আৰু লগতে ঘণ্টা বাটন আছে যে সেইটো দবাই দিব পাৰে এতিয়া, নাকি? হয়, কৰে যদি কৰি ল'ব ছাবস্ক্ৰাইব, আৰু যদি নকৰে ভিডিঅ'বিলাক চাই কিনে ছাবস্ক্ৰাইব কৰিব, নে কি কয়? আৰু ভইচ আসামৰ ভিডিঅ' আমি অলপ দেৰিকৈ আপলোড কৰিম, মানে কেইদিনমান দেৰিকৈ, কাৰণ সাগৰিকাৰ বেমাৰ হৈ আছে, বেমাৰ ভাল হোৱাৰ লগে লগে আমি ভইচ আসামৰ ভিডিঅ' আপলোড কৰিম, তেলচুৰাৰ লং পেন। গতিকে এতিয়া বাই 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 বাই। কেনাই কেনাই শুভেন কাই চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, আৰু ঘণ্টি বাটনটো দবাই দিয়ক।